তো আজি আমি ম্যাথছ ৰিজনিংৰ টপ 5 কোৱেশ্চন সলভ কৰিম আৰু এইকেইটা কোৱেশ্চন বহুত বেছি ইম্পৰ্টেন্ট তো আপোনালোকে ভালকে মন কৰিব আৰু ভিডিওটো লাষ্টলৈকে চাব তেতিয়া কনসেপ্টবোৰ ধুনীয়াকৈ ক্লিয়াৰ হৈ যাব তো কি কৈছে প্ৰথম কোৱেশ্চনটোত In triangle PQR, side QR is produced to a point T. তো produce কৰা মানে কি হৈছে QR যোনডাল লাইন হ'ব সেইডালক এক্সটেন্ড কৰিব লাগে ওকে তো এনেকৈ ধৰি লও এটো এটা ট্ৰায়াঙ্গল ফাইন তো এই ট্ৰায়াঙ্গলটোত এটোক আমি P বুলি কলো এটো Q বুলি কলো আৰু এটোক R বুলি কলো ওকে তো এই যেটো QR সাইড আছে এটোক এক্সটেন্ড কৰিছে বা প্ৰডিউস কৰিছে ওকে আপ টু এ পইণ্ট T তো এনেকৈ এক্সটেন্ড কৰি দিয়ক তো ইয়াতে T লিখি দিয়ক তাৰ পিছত কৈছে and side PQ is produced to a point X ওকে এবাৰ PQ সাইড কোনটো এটো হৈছে PQ সাইড তো এটোক প্ৰডিউস কৰিছে মানে এক্সটেন্ড কৰিছে আপ টু এ পইণ্ট X ওকে তো এটো X লিখি দিয়ক তাৰ পিছত কৈছে এই যেটো এংগল আছে PRT এটোৰ ভ্যালু কিমান দি আছে 136 তো PRT কোনটো হ'ব এটো PRT ওকে তো এই যেটো এংগল হ'ব এটোৰ ভ্যালু কিমান দি আছে 136 ডিগ্ৰী তাৰ পিছত কৈছে RQX = 104 তো RQX মানে RQX তো এইখিনি কিমান দি আছে 104 তাৰ পিছত কৈছে then the complement of P তো P ৰ যোনটো কমপ্লিমেন্ট হ'ব সেই এংগলটো কিমান হ'ব হদিছে তো আমি এটা বুজিব লাগিল কমপ্লিমেন্ট মানে কি হয় ওকে তো আসলতে আইডিয়াটো এনেকুৱা দুটা এংগলৰ যোগফল যদি 90 হয় তেতিয়া আমি হেতু কি বুলি কম কমপ্লিমেন্ট বুলি কম ওকে তাৰ মানে এটো ধৰক 30 ডিগ্ৰী ওকে তো এটো কিমান হ'ব 60 ডিগ্ৰী হ'ব তো এটো কিমান হয় 90 ডিগ্ৰী ওকে তো এটা 30 টু 60 ৰ কমপ্লিমেন্ট আৰু 60 টু 30 ৰ কমপ্লিমেন্ট এনেকৈ ক'ব পাৰে ওকে তো এই দুটাৰ যোগফল 90 হলে আমি ক'ব পাৰে কমপ্লিমেন্ট আৰু যদি যোগফলটো 180 হয় তেতিয়া আমি কি বুলি কম সাপ্লিমেন্ট বুলি কম ওকে তাৰ মানে এনেকৈ সাপোজ এই এংগলটো কিবা আছে 60 ডিগ্ৰী ওকে আৰু এটো কিমান হ'ব 120 ডিগ্ৰী ওকে তো দুটা এংগলৰ যোগফল কিমান হ'ল 180 ডিগ্ৰী ইন দ্যাট কেস আমি এটো কি কম এই দুটা এটো হিতৰ সাপ্লিমেন্ট বুলি কম তো আমি এটো কি উলিয়াব লাগে এই যেটো P এংগল হ'ব P এংগলটোৰ মানে এই এংগলটোৰ কমপ্লিমেন্টাৰী কিমান হ'ব হেতু উলিয়াব লাগে তো তাৰ কাৰণে আমি জানিব লাগিল এই এংগলটো কিমান হ'ব ওকে তো হেতু কাৰণে চাওক আসলতে এই এংগলটো কিমান হ'ব এই এংগলটো হ'ব এটো টোটাল 180 হয় না নহয় তো 180 - 104 কৰি দিলে এইখিনি পাই যাম তো আনসাৰটো কিমান আহিব 76 ওকে তো ইয়াতে 76 লিখি দিও তাৰ পিছত এটো কিমান দি আছে 136 তো এইখিনি কিমান হ'ব 180 - 136 and the answer is 44 ওকে তো এটা এইখিনি কিমান হ'ব এইখিনি নাজানো আমি x বুলি ধৰিলো তো আমি এটা ৰুল জানো যে সাম অফ ইন্টাৰিয়ৰ এংগলস মানে 76 + 44 + x কিমান হ'ব 180 হ'ব ওকে তো এই তিনিটা এংগলৰ যোগফল কিমান হ'ব 180 ডিগ্ৰী ওকে তো আমি এটা x = কিমান লিখিব পাৰিম 180 - 76 - 44 ওকে তো এইখিনি আনসাৰ কিমান হ'ব যোগ বিয়োগ কৰাৰ পিছত আহিব 60 ডিগ্ৰী ওকে তো আমি লিখিব পাৰো x ৰ ভ্যালু 60 ডিগ্ৰী তাৰ মানে এই এংগলটো কিমান হ'ব এংগল P ৰ ভ্যালু হ'ব 60 ডিগ্ৰী ওকে তো আমাক খুদিছে কমপ্লিমেন্ট অফ P তো এৰ মিনিংটো এটো যে 60 ৰ লগত কি যোগ কৰিলে 90 পাম ওকে তো আমি এনেকৈ ধৰি লও এডালটো ষ্ট্ৰেট লাইন হয় তো ইয়াৰ লগত এনেকৈ বনাই দিলে এডাল কি হ'ব 90 হ'ব ওকে তো এইটো হ'ব কমপ্লিমেন্ট অফ 60 কাৰণ এই গুটেটো কিমান 90 ডিগ্ৰী তো 90 ৰ পৰা 60 মাইনাস কৰাৰ পিছত যি আহিব হেতু হ'ব কমপ্লিমেন্ট তো আনসাৰটো কি আহিব 30 ডিগ্ৰী ক্লিয়াৰ হৈছে তো আনসাৰ এটো কাৰেক্ট হ'ব ওকে যদি আমাক সাপ্লিমেন্ট অফ P খুদিলে হয় ইন দ্যাট কেস আমি কি কৰিলো হয় ইন দ্যাট কেস এটো আমি এনেকৈ ড্ৰ কৰিব পাৰো তো এটো এংগল হ'ব 60 ডিগ্ৰী ওকে তো এইখিনি কিমান হ'ব 180 - 60 and the answer is 120 ডিগ্ৰী তো সাপ্লিমেন্ট অফ P মানে 60 কিমান হলে 120 ডিগ্ৰী তো যদি কিবা ডাউট আছে মোক জনাব কমেন্ট সেকশন আৰু ভালকে বুজাই দিম ওকে তো আমি এটা নেক্সট কোৱেশ্চনটো সলভ কৰো কি কৈছে এই কোৱেশ্চনটো টু সাপ্লিমেন্টাৰী এংগলস ডিফাৰ বাই 34 ডিগ্ৰী ফাইন্ড দা এংগলস তো এংগল এটা কিমান হ'ব খুদিছে তো সাপ্লিমেন্টাৰী এংগল মানে কি দুটা এংগলৰ যোগফলটো কিমান হ'ব 180 তো লেটস সে প্ৰথম এংগলটো আমি নাজানো x বুলি ধৰিলো সেকেন্ড এংগলটো আমি নাজানো y বুলি ধৰিলো ওকে দুটা এংগলৰ যোগফল কিমান হ'ব 180 ডিগ্ৰী ওকে তো সাপ্লিমেন্টাৰী এংগল মানে কি হ'ল তো এডাল হ'ল 180 হয়নে তো এইখিনি হ'ব কিবা এটা এংগল আৰু এইখিনি হ'ব কিবা এটা এংগল তো এইটোৰ সাপ্লিমেন্টাৰী কিমান হ'ব এইটো আৰু এই এংগলটোৰ সাপ্লিমেন্টাৰী কিমান হ'ব এইখিনি এংগল হ'ব তো আমি বুজি পালো সাপ্লিমেন্টাৰী এংগল মানে কি হ'ব দুটা এংগলৰ যোগফল 180 ডিগ্ৰী ওকে তো এটা নেক্সট স্টেপটোত আমি কি কৰিম আমাক কৈছে টু সাপ্লিমেন্টাৰী এংগলস ডিফাৰ বাই 34 ডিগ্ৰী তাৰ মানে দুটা সাপ্লিমেন্টাৰী এংগলক যদি আমি মাইনাস কৰো তেতিয়া আমি কিমান পাম আনসাৰটো 34 ডিগ্ৰী ওকে তো আমি সাপ্লিমেন্টাৰী এংগল দুটা এই দুটা ধৰি লৈছো হয়নে তো আমি যদি লিখো x - y = কিমান পাম 34 ডিগ্ৰী হেতুৱে মিনিংটো যে সাপ্লিমেন্টাৰী এংগলস ডিফাৰ বাই 34 ডিগ্ৰী ওকে তো এতিয়া ফাইন্ড দা এংগলস খুদিছে তো আমি কি কৰিম আমি জানো যে x + y = 180 কাৰণ যদি সাপ্লিমেন্টাৰী হয় তেতিয়া যোগফলটো 180 হ'ব তো ইয়াৰ পৰা যদি আমি x ৰ ভ্যালু লিখিলো তেতিয়া কি লিখিম y + 34 লিখিব পাৰিম ওকে তো এটা এই যেটো ইকুৱেচন আছে ইয়াতে আমি x ৰ ভ্যালু বহাই দিব পাৰো তো x ৰ ভ্যালু কি বহাম y + 34 ওকে y + 34 বহালো তাৰ পিছত এটা প্লাস আছে হয়নে তাৰ পিছত y টো লিখিলো = 180 ওকে তো এটা y + y মানে কি হ'ব 2y ওকে তাৰ পিছত আমি এটো লিখিম 180 - 34 ক্লিয়াৰ হৈছে তো এটা এইখিনি মাইনাস কৰাৰ পিছত কিবা এটা আনসাৰ আহিব and the answer is 146 ওকে তো আমি পাল 2y ৰ ভ্যালু ইমানখিনি তো y ৰ ভ্যালু কিমান হ'ব ইয়াৰ পৰা আমি লিখিব পাৰো 146
divided by 2 and the answer is 73. Okay, তো আমি y এর ভ্যালু পালো মানে এটা সাপ্লিমেন্টারি অ্যাঙ্গেলৰ ভ্যালু কিমান পালো 73. তো নেক্সট যোনটো সাপ্লিমেন্টারি অ্যাঙ্গেল হ'ব হেতু ভ্যালু উলিয়াব কাৰণে এই ইকুৱেশ্যনটো লৈ লওক ওকে তো y এর ভ্যালু পালো x এর ভ্যালু কিমান হ'ব তো ইয়াৰ পৰা আমি লিখিব পাৰো x is equal to y মানে 73 plus 34 ওকে ইজি হয় তো এটা এটো কিমান হ'ব 107 ক্লিয়ার হৈছে তো আমি দুটা অ্যাঙ্গেল পালো দুইটা সাপ্লিমেন্টারি অ্যাঙ্গেল এটো হিতৰ তো এটা হৈছে 73 আৰু এটা হৈছে 104 তো এইটো অপচন কারেক্ট হ'ব তো যদি এই কোৱেশ্যনটো ভালকে বুজি পাইছে তেতিয়াহলে এটা হোমৱৰ্ক কৰিব ইয়াতে যেটো সাপ্লিমেন্টারি ওয়ার্ড আছে এটোক ৰিপ্লেস কৰি দিও কমপ্লিমেন্টারি ওয়ার্ডটোৰে ওকে কমপ্লিমেন্টারি ওকে তো এটা কি হ'ব কোৱেশ্যনটো টু কমপ্লিমেন্টারি অ্যাঙ্গেলস ডিফার বাই 34 ফাইন্ড দ্য অ্যাঙ্গেলস তো এই কেছটোত আমি কেনেকৈ কৰিম এই কেছটোৰ কাৰণে কমপ্লিমেন্টারি ওয়ার্ডটো মিনিংটো জানিব লাগিল এন্ড দ্যাট ইজ সাম অফ টু অ্যাঙ্গেলস ইজ 90 ডিগ্ৰী ওকে দুটা অ্যাঙ্গেলৰ যোগফল কিমান হ'ব 90 ডিগ্ৰী তেতিয়া আমি কি বুলি কম কমপ্লিমেন্টারি অ্যাঙ্গেলস ইজি তো আমি এটা নেক্সট কোৱেশ্যনটো সলভ কৰো এই কোৱেশ্যনটো ইন্টাৰেষ্টিং কি কৈছে ইয়াতে এই যেটো নাম্বাৰ আছে এটোক আমি এনেকৈ লিখিব পাৰো ওকে আৰু কৈছে যে P, Q, R are prime numbers. Okay, prime numbers মানে কি হয় যেটো নাম্বাৰক আমি only 1 আৰু সেই নাম্বাৰটোৰে ডিভাইড কৰিব ফৰ এক্সাম্পল 2 okay তো 2 টোক আমি 1 আৰু 2 ৰে ডিভাইড কৰিব পাৰো তাৰ পিছত 3 টোক আমি 1 আৰু 3 ৰে ডিভাইড কৰিব পাৰো তাৰ পিছত লেটস সে 11 তো 11 টো প্ৰাইম নাম্বাৰ বিকজ 11 টোক আমি অকল 11 আৰু 1 ৰে ডিভাইড কৰিব পাৰো ওকে তো ঠিক তেনেকৈ 133 টো প্ৰাইম নাম্বাৰ হ'ব নে মোক জনাব কমেন্ট সেকশন এতিয়া আমাক কোৱেশ্যনটোত উলিয়াব কি দিছে দেন হোৱাট ইজ দ্য ভ্যালু অফ দিস ওকে যদি P, Q আৰু প্ৰাইম নাম্বাৰছ হয় আৰু এটোক আমি এনেকৈ লিখিব পাৰো ইন দ্যাট কেস এইটোৰ ভ্যালু কিমান হ'ব খুদিছে ওকে তো দেখিব কাৰণে খতৰনাক কিন্তু ইজি হয় কোৱেশ্যনটো তো অলপমান মন কৰিলে হৈ যাব ওকে তো আসলে আইডিয়াটো কি হয় এই যেটো নাম্বাৰ আছে 3136 তাৰ পিছত 32 ওকে তো এটুক যদি আমি এনেকৈ ফ্যাক্টৰাইজ কৰো তেতিয়া 2 ৰে ডিভাইড কৰিব লাগিব 2 ৰে কিমান হ'ব 2 1 গুণ 2 হ'ব তাৰ পিছত 2 5 গুণ 10 ওকে তাৰ পিছত 13 হ'ল 2 6 গুণ 12 হ'ল তাৰ পিছত 2 8 গুণ 16 তাৰ পিছত 2 1 গুণ 2 6 গুণ 12 ওকে তাৰ পিছত আকৌ 2 ৰে কৰিব পাৰো তো 2 ৰে কিমান হ'ব 2 7 গুণ 14 হ'ব তাৰ পিছত 2 8 গুণ 16 2 4 গুণ 8 0 দিলে 2 8 গুণ 16 হ'ল ওকে আকৌ 2 ৰে কৰিব পাৰো কিমান হ'ব 2 3 গুণ 6 তাৰ পিছত 18 2 9 গুণ 18 2 2 গুণ 4 0 2 4 গুণ 8 ওকে তাৰ পিছত আকৌ 2 ৰে যাব কিমান হ'ব এটো 2 1 গুণ 2 19 হ'ব ন 2 9 গুণ 18 তাৰ পিছত কিমান হ'ব 12 12 হলে 2 6 গুণ 12 হ'ল 0 2 2 গুণ 4 ওকে তাৰ পিছত কিমান লিখিম 2 ৰে কৰি দিও 2 ৰে কিমান হ'ব 2 9 গুণ 18 তাৰ পিছত হ'ব ইয়াতে 2 8 গুণ 16 0 2 1 গুণ 2 ওকে এবাৰ 2 ৰে না যায় তো এটা আমি 3 ৰে যায় না এটা ট্ৰিক শিকিলক এই নাম্বাৰটো 3 ৰে ডিভাইড যেনে কেনেকৈ গম পাব তো নাম্বাৰটো যোগ কৰক যোগফলটো যদি 3 ৰে ডিভাইড যায় তেতিয়া হলে এই নাম্বাৰটোকো 3 ৰে ডিভাইড কৰিব পাৰে ওকে তো যোগফলটো কিমান হ'ব 9 * 17 17 * 18 ওকে তো 18 টোক আমি 3 ৰে ডিভাইড কৰিব পাৰো তো ইট মিন্স এই নাম্বাৰটোকো আমি 3 ৰে ডিভাইড কৰিব পাৰো ঠিক আছে তো এতিয়া 3 ৰে ডিভাইড কৰিলে 3 3 গুণ 9 হ'ব তাৰ পিছত 3 2 গুণ 6 হ'ব ন তাৰ পিছত আমি লিখিব পাৰো 20 ওকে 3 6 গুণ 18 তাৰ পিছত 3 7 গুণ 21 ওকে তো এবাৰ আকৌ এটুক 3 ৰে যায় না সক তো নাম্বাৰ কেইটা যোগ কৰি লওক যোগফলটো যদি 3 ৰে যায় এটুকু 3 ৰে ডিভাইড যাব তো 3 1 গুণ 3 হ'ব তাৰ পিছত 0 তাৰ পিছত 3 8 গুণ 24 হ'ব তাৰ পিছত 3 9 গুণ 27 ওকে এবাৰ আকৌ 3 ৰে সক তো 3 3 গুণ 9 হ'ব তাৰ পিছত লিখিম 3 6 গুণ 18 3 3 গুণ 9 হ'ব ওকে আকৌ 3 ৰে যাব 3 1 গুণ 3 তাৰ পিছত 3 2 গুণ 6 3 1 গুণ 3 তো এতিয়া এই নাম্বাৰটোক 3 ৰে ডিভাইড না যায় 4 ৰে না যায় 5 ৰে না যায় 6 7 ৰে না যায় হনে তো ডাইৰেক্টলি 11 ৰে যাব ওকে তো 11 * 11 ইজ কিমান 120 তো আমি এতিয়া এইখিনি কেনেকৈ লিখিব পাৰিম আমি লিখিব পাৰিম এটা লিখিলো ন 3136 তাৰ পিছত 32 আছে is equal to আমি লিখিব পাৰিম 2 into 2 কেইটা আছে 5টা আছে ওকে 2 to the power 5 লিখিলো তাৰ পিছত into 3 কেইটা আছে 3 আছে 4টা ওকে into 11 কেইটা আছে 11 দুটা আছে ওকে তো এই নাম্বাৰটোক আমি এনেকৈ লিখিব পাৰো এতিয়া আমাক কোৱেশ্যনটোত কি কৈছে এই যেটো নাম্বাৰ আছে এই নাম্বাৰটোক আমি এনেকৈ লিখিব পাৰো তো ইট মিন্স আমি লিখিব পাৰো p square into q to the power 5 into r to the power 4 okay তো ইট মিন্স আমি কম্পেয়াৰ কৰিব পাৰো p মানে কিমান হ'ব 11 okay কাৰণ ইয়াতে p ৰ ওপৰত 2 আছে ইয়াতে 11 ৰ ওপৰত 2 okay যদি প্ৰবলেম পাইছে এনেকৈ লিখি লওক আমি এটুক লিখিব পাৰো q to the power 5 তাৰ পিছত into r to the power 4 তাৰ পিছত into p to the power 2 লিখিব পাৰো okay তো এটা p মানে কি আহিব 11 তাৰ পিছত r মানে কিমান আহিব 3 তাৰ পিছত 2 মানে কিমান আহিব q okay তো এটা কোৱেশ্যনটোত কি সুধিছে p + q - 2r okay তো আমাক খুদিছে p + q - 2r তো আমি কি বুজি পালো p মানে কিমান হ'ব p মানে হ'ব 11 ওকে প্লাস q মানে কিমান হ'ব 2 হ'ব ওকে তাৰ পিছত -2 ইনটু r মানে কিমান হ'ব 3 হ'ব ওকে তো এতিয়া আমি এখিনি ক্যালকুলেট কৰাৰ পিছত কিবা এটা পাম 11 + 2 is 13 ওকে -3 গুণ 6 হ'ব তাৰ পিছত আনসাৰটো কিমান হ'ব 7 তো অপচন সি ইজ দ্য কারেক্ট অপচন তো কিবা যদি ডাউট আছে মোক জনাব কমেন্ট সেকশন আৰু ভিডিওটো শেয়াৰ কৰিব তো আমি এটা নেক্সট কোৱেশ্চনটো সলভ কৰো তো
তো কি কৈছে এই কোৱেশ্চনটোত 5/9 অফ এ নাম্বাৰ ইজ ইকুৱেল টু 25%. ওকে, তো আমি নাম্বাৰ কেইটা নাজানো. ওকে, তো প্ৰথম নাম্বাৰটো লেটছ সে x বুলি ক'লো, তাৰ পিছত ইয়াতে তিনিটা নাম্বাৰৰ কথা কৈছে, সেকেন্ড নাম্বাৰটো y, থাৰ্ড নাম্বাৰটো z বুলি ধৰি ললো. ওকে, 5/9 অফ এ নাম্বাৰ, তো x ৰ 5/9 এনেকে লিখো, 5/9 অফ এ নাম্বাৰ মানে কিমান x বুলি ধৰি ললো, ইজ ইকুৱেল টু 25% of the second number. Second number to কিমান ধৰিছো y বুলি. ওকে, তো এনেকে লিখি ললো. এতে এটুক আমি লিখিব পাৰো 5/9 of মানে into x is equal to 25% মানে কি হয় 1/100 into y হ'ব. ওকে, তাৰ পিছত কি কৈছে second number is equal to 1/4 of the third number. ওকে, যোনটো second number হ'ব y, that is equal to 1/4 of third number. Third number to কিমান z, তো আমি ইয়াতে লিখিম 1/4 of মানে into তাৰ পিছত z ৰ ভ্যালু কিমান দি আছে, the value of third number is 2960. ওকে, 2960 লিখি দিলো. এটা এখিনিক ডিভাইড কৰাৰ পিছত কিবা এটা আনসাৰ আহিব, 4 7 গুণ 28 হ'ব, তাৰ পিছত 4 7 গুণ 16 0 হ'ব. তো y ৰ ভ্যালু কিমান আহিল 740. এতিয়া আমি কি কৰিম, এই যেটো y ৰ ভ্যালু আছে এটো ইয়াতে বহাই দিম. ওকে, তো আমি কি পাম 25 divided by 100 into কি লিখিম ইয়াতে y ৰ জায়গাত 740. ওকে, তো এটা চাওক 25 4 গুণ 100 হয়, তাৰ পিছত 4 ৰে এটো ডিভাইড কৰিব, 4 1 গুণ 4, 4 8 গুণ 32, তাৰ পিছত 4 5 গুণ 20. ওকে, তো 5/9 x is equal to কিমান আহিব 185 আহিব. ওকে, তো ইয়াৰ পৰা আমি আৰামছে x ৰ ভ্যালুটো উলিয়াব পাৰো, and that will be equal to 185, তাৰ পিছত ইয়াতে লিখিম into 9. ওকে, তাৰ পিছত 5 টো তলত নামি আহিব, হয়নে? তো এটো ডিভাইড কৰাৰ পিছত কি আহিব 5 3 গুণ 15, তাৰ পিছত 3 35, 5 7 গুণ 35. ওকে, তো এটো 9 ৰে কৰিব লাগিব, 9 ৰে কৰাৰ পিছত কিমান আহিব আনসাৰটো 333 আহিব. ওকে, তো x ৰ ভ্যালু ইমানখিনি পালো. তো আমাক কোৱেশ্চনটোত কি সুধিছে, the value of third number is this much, what is the 30% of the first number. ওকে, তো ফার্স্ট নাম্বারটো আমি x ধৰিছো, তো x ৰ 30% কিমান হ'ব সেই বস্তুটো খুদিছে. তো কেনেকে উলিয়াব, তো x ৰ 30% ন, তো এনেকে লিখি দিও 30% of x is equal to পার্সেন্ট মানে হ'ব 100. ওকে, তাৰ পিছত ইনটু x ৰ ভ্যালু 333. ওকে, তো এতিয়া এটো 0 কাটি গল, 3 ৰ লগত এটো মাল্টিপ্লাই কৰিলে হ'ব 999 divided by 10 হ'ব, হয়নে? তো এটো আমি লিখিব পাৰো ডাইৰেক্টলি 99.9. ওকে, তো আনসাৰটো কিমান হ'ব 30% of x is equal to 99.9. এটো কারেক্ট হ'ব. ক্লিয়াৰ হৈছে? তো কিবা ডাউট থাকিলে মোক জনাব কমেন্ট সেকশন. আমি এটা নেক্সট কোৱেশ্চনটো সলভ কৰো. কি কৈছে এই কোৱেশ্চনটোত, এইখিনিৰ ভ্যালুটো এইখিনি ইকুৱেল টু কিমান দি আছে, এইখিনি দি আছে আমাক কোৱেশ্চন, হয়নে? তো আমাক খুদিছে ভ্যালু অফ a minus b কিমান হ'ব. ওকে, তো দেখিবৰ কাৰণে ভয়নো কিন্তু ইজি হয় কোৱেশ্চনটো. আসলে কি কৰিব, এই যেটো ইকুৱেশ্চন আছে এটোক এনেকে লিখি লও 5x² minus 8y, তাৰ পিছত ইয়াতে minus 20x, তাৰ পিছত ইয়াতে plus 2xy. ওকে, is equal to এটোৰ লগত এটো মাল্টিপ্লাই কৰক, তো এটোৰ লগত আমি এনেকে মাল্টিপ্লাই কৰিব লাগিব, হয়নে? তো এনেকে লিখিম bx². ওকে, তাৰ পিছত প্লাস 2 into xy হ'ব, তাৰ পিছত এটোৰ লগত এটো কৰিব লাগিব, হয়নে? তো abx হ'ব প্লাস abx হ'ব, তাৰ পিছত এটোৰ লগত এটো কিমান হ'ব 2 into ay হ'ব. ওকে, প্লাস 2 into ay হ'ব. ওকে, এতিয়া চাওক এই যেটো x² আছে ইয়াৰ আগত কিমান আছে, ইয়াতে 5 আছে, আৰু ইয়াতে x² আগত কিমান আছে b আছে, তো ইট মিন্স b is equal to আমি 5 লিখিব পাৰো. ওকে, তাৰ পিছত ইয়াতে y ৰ আগত কিমান আছে -8 আছে, আৰু ইয়াতে y ৰ আগত কিমান আছে y টো হয়নে, তো y ৰ আগত 2a আছে. ওকে, তো 2a is equal to কি লিখিব পাৰো -8, আৰু ইয়াৰ পৰা a is equal to কিমান লিখিব পাৰো -4 লিখিব পাৰো. ক্লিয়াৰ হৈছে? তো b আৰু a ৰ ভ্যালু পাই গলো. তাৰ পিছত ইয়াতে x ৰ আগত কিমান আছে -20 আছে. ওকে, আৰু ইয়াতে x ৰ আগত কিমান আছে ab আছে, তো এইখিনি নকৰিলে হ'ব বিকজ আমাক a - b খুদিছে, হয়নে? তো a আৰু b ৰ ভ্যালুটো পাই গলো, হয় নহয়? তো ইয়াতে আমি লিখিম a - b is equal to a ৰ ভ্যালু কিমান -4, তাৰ পিছত b ৰ ভ্যালু কিমান 5. ওকে, তো আনসাৰ কিমান হ'ব -9 হ'ব. ওকে, তো দিস অপশন ইজ কারেক্ট. তো আপোনালোকে যদি ভালকে বুজি পাইছে তেনেহলে চেনেলটো সাবস্ক্ৰাইব কৰি ৰাখিব, তেতিয়া এনেকুৱা ধৰণৰ কোৱেশ্চনছ আগলৈও পাই থাকিব. থ্যাংক ইউ.